নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু চেনেল। আপোনালোকে চাই আছে নলেজ ইজ ভাৰ্চিউ। বন্ধুসকল, আজিৰ এই ভিডিঅ' যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, কাৰণ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম মধ্যযুগত আমাৰ অসমত ৰাজত্ব চলোৱা কোচ আৰু চুতীয়া ৰাজবংশৰ ওপৰত। পূৰ্বৰ কিছুমান ভিডিঅ' ইতিমধ্যে আপলোড হৈছে আৰু পূৰ্বৰ যোৱাকালিৰ ভিডিঅ'টোত আমি বিশেষকৈ আহোম ৰাজবংশৰ ওপৰত আলোচনা কৰিছোঁ। আহোম ৰাজবংশৰ ওপৰত আমি দুটা ভিডিঅ' এই চেনেলত আপলোড কৰিছোঁ, তাত গুৰুত্বপূৰ্ণ প্ৰশ্ন কিছুমান আলোচনা হৈছে, আপোনালোকে সেই ভিডিঅ'সমূহ চাব। তো বলক পলম নকৰাকৈ আজিৰ আমাৰ এই ভিডিঅ' আৰম্ভ কৰোঁ। চাওক, প্ৰথম যিটো প্ৰশ্ন দিছে যে কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল, বিশ্বসিংহ। মনত ৰাখিব, বিশ্বসিংহ আছিল কোচ ৰাজ্যৰ প্ৰতিষ্ঠাতা। তেখেতে কি কৰিছিল, 1515 চনত কি কৰিছিল, কোচ ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল। আমি পূৰ্বৰ কিছুমান ভিডিঅ'ত ইতিমধ্যে আলোচনা কৰিছোঁ যে আমাৰ কামৰূপ, যিটো অসমৰ প্ৰাচীন নাম কি আছিল, কামৰূপ, সেই কামৰূপত কোনে শাসন কৰিছিল, বৰ্মন বংশ, হাজতম্ভ বংশ, পাল বংশ, এই বংশসমূহে শাসন কৰিছিল। আৰু পাল বংশৰ শেষৰজন যিগৰাকী ৰজা তেওঁ আছিল জয়পাল। জয়পালৰ পিছতেই কামৰূপত পাল বংশৰ কি হয়, পতন হয়। পাল বংশৰ পতনৰ পিছতেই কামৰূপ ৰাজ্য বিভিন্ন ভাগত বিভক্ত হৈ পৰে। কামৰূপ ৰাজ্য বিভিন্ন ভাগত বিভক্ত হোৱাৰ পিছতে সেই ভাগসমূহতেই চুতীয়া ৰাজ্য, কছাৰী ৰাজ্য, বাৰভূঞাসকলৰ ৰাজ্য, কমতা ৰাজ্য, এনেকুৱা বিভিন্ন ধৰণৰ ৰাজ্য গঢ় লৈ উঠে। সেই যিটো কমতা ৰাজ্য আছিল, সেই কমতা ৰাজ্যতেই বিশ্বসিংহই কি কৰিছিল, কোচ ৰাজ্যৰ স্থাপন কৰিছিল। অবিভক্ত গোৱালপাৰা আৰু কোচবিহাৰৰ কিছু অংশক লৈ কোচ ৰাজ্য স্থাপন কৰা হৈছিল। দ্বিতীয় প্ৰশ্নটোৱে কৈছে, ৰজা নৰনাৰায়ণে কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণৰ কামৰ তদাৰকৰ বাবে নিয়োগ কৰা বিষয়াজনৰ নাম কি আছিল, তেখেত কোন আছিল, মেঘ মুকুন্দম। কামাখ্যা মন্দিৰৰ পুনৰ নিৰ্মাণ যেতিয়া কৰিছিল ৰজা নৰনাৰায়ণে, কোন আছিল, কোচ বংশৰ শ্ৰেষ্ঠ ৰজা আছিল, মল্লদেৱ তেওঁৰ নাম আছিল। তেওঁ নৰনাৰায়ণ নাম লৈ ৰাজপাটত উঠিছিল। তেখেতে কামাখ্যা মন্দিৰৰ পুনৰ নিৰ্মাণৰ কামত এগৰাকী বিষয়াক নিয়োগ কৰিছিল, তেওঁৰ নাম আছিল মেঘ মুকুন্দম। বিশ্বসিংহই কোচ ৰাজ্যৰ ৰাজধানী ক'ত পাতিছিল, কোচবিহাৰত পাতিছিল, আৰু সেই ৰাজধানীখনৰ নাম ৰাখিছিল কি, হিংগুলাবাহ। হিংগুলাবাহ ৰাজধানীৰ নাম আছিল আৰু ৰাজধানীটো পাতিছিল কোচবিহাৰত। কোনজন কোচ ৰজাই হাজোৰ মাধৱ মন্দিৰৰ মণিকূটটো নতুনকৈ সাজিছিল, ৰঘুদেৱে হাজোৰ মাধৱ মন্দিৰৰ যিটো মণিকূট, সেই মণিকূটটো নতুনকৈ সাজিছিল ৰঘুদেৱে। কোচ ৰাজ্যৰ ৰজা আছিল ৰঘুদেৱ, তেখেত কোন আছিল, চিলাৰায়ৰ পুত্ৰ আছিল, যিগৰাকী কোচৰ যিগৰাকী সেনাপতি চিলাৰায়, তেখেতৰ পুত্ৰৰ নাম আছিল ৰঘুদেৱ, আৰু তেখেতেই হাজোৰ মাধৱ মন্দিৰৰ মণিকূটটো নতুনকৈ সাজিছিল। কোচ ৰজা নৰনাৰায়ণৰ ৰাজত্বকালত কোচ ৰাজ্য ভ্ৰমণ কৰা ইংৰাজ ভ্ৰমণকাৰীগৰাকীৰ নাম কি আছিল, ৰাল্ফ ফিটজ। ৰাল্ফ ফিটজ এগৰাকী ইংৰাজ পৰ্যটক আছিল, তেখেতে নৰনাৰায়ণৰ ৰাজত্বকালত কি কৰিছিল, কোচ ৰাজ্য ভ্ৰমণ কৰিছিল, আৰু তেখেতে কোচ ৰাজ্য সম্পৰ্কে এক বিৱৰণ লিখি থৈ গৈছে, য'ৰ পৰা কোচ ৰাজ্য সম্পৰ্কে আমি জানিব পাৰোঁ। ইয়াৰ পিছৰ প্ৰশ্নটোৱে কৈছে, কোচসকলৰ আদি পুৰুষ কোন আছিল, হাৰিয়া মণ্ডল। যথেষ্ট গুৰুত্বপূৰ্ণ, হাৰিয়া মণ্ডল আছিল কি, কোচসকলৰ আদি পুৰুষ। তেওঁ কোচ বা মেচসকলৰ কি আছিল, জনগোষ্ঠীৰ নেতা আছিল, কোচ বা মেচ জনগোষ্ঠীৰ নেতা আছিল, আৰু তেওঁৰেই পুত্ৰ আছিল বিশ্বসিংহ, যি বিশ্বসিংহই কোচ ৰাজ্য কমতাত কোচ ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল। বিশ্বসিংহৰ 18 গৰাকী পুত্ৰ আছিল, সেইটো আপোনালোকে মনত ৰখাটো জৰুৰী। কোচ ৰজা ৰঘুদেৱে আহোম ৰজা চুখামফালৈ বিয়া দিয়া জীয়েকৰ নাম কি আছিল, অৰ্থাৎ কোচ ৰজা ৰঘুদেৱৰ এগৰাকী জীয়েক, যি জীয়েকক তেওঁ কি কৰিছিল, আহোম ৰজা চুখামফা বা যি যাক খুৰা ৰজা বুলিও জনা যায়, এই খুৰা ৰজালৈ বিয়া দিছিল। জীয়েকৰ নাম আছিল কি, শংকলা। শংকলা, কোচ ৰজা ৰঘুদেৱৰ জীয়েক আছিল শংকলা, এই শংকলাটো চুখামফালৈ বিয়া দিছিল। মহাৰাজ নৰনাৰায়ণৰ পিছত কোচ ৰাজ্য কেইটা ভাগত বিভক্ত হৈছিল, কোচবিহাৰ আৰু কোচ হাজো। ইয়াৰ পিছত কৈছে, চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল, বীৰপাল। কোন আছিল, বীৰপাল, আৰু বীৰপালক ইতিহাসত গয়াপাল নামেৰেও জনা যায়, গয়াপাল, মনত ৰাখিব, গয়াপাল নামেৰেও জনা যায়। আৰু চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা হৈছিল 1187 খ্ৰীষ্টাব্দত কি কৰিছিল গয়াপাল বা বীৰপালে কি কৰিছিল, চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা কৰিছিল। চুতীয়া ৰাজ্য দখল কৰি চুহুংমুঙে চুতীয়া ৰাজপৰিয়ালক কোনখন ঠাইলৈ নিৰ্বাসন দিছিল, পাকৰিগুৰিত, পাকৰিগুৰি নামৰ এখন ঠাই আছে, সেই পাকৰিগুৰিত তেওঁ কি কৰিছিল, চুতীয়া ৰাজ্য দখল কৰি ৰাজপৰিয়ালক সেই ঠাইলৈ নিৰ্বাসন দিছিল। পিছৰ প্ৰশ্নটোৱে কৈছে,
চুতীয়া ৰাজ্যৰ সেইগৰাকী ৰাণী কোন আছিল? চুতীয়া ৰাজ্যৰ সেইগৰাকী ৰাণী আছিল সতী সাধনী বা সাধনী নাৰায়ণ। সতী সাধনী বা সাধনী নাৰায়ণ আছিল চুতীয়া ৰাজ্যৰ সেইগৰাকী ৰাণী, আৰু তেওঁ আছিল ধৰ্মধ্বজ নাৰায়ণ বা ধীৰ নাৰায়ণৰ কন্যা, আৰু ইতিহাসত তেওঁক তেজা নামেৰেও জনা যায়। মনত ৰাখিব, ইতিহাসত তেওঁক তেজা নামেৰেও জনা যায়। চুতীয়া ৰাজ্যৰ শ্ৰেষ্ঠ ৰজা কোন আছিল? চুতীয়া ৰাজ্যৰ শ্ৰেষ্ঠ ৰজা আছিল ৰত্নধ্বজপাল বা গৌৰী নাৰায়ণ, ৰত্নধ্বজপাল বা গৌৰী নাৰায়ণ। চুতীয়া ৰাজ্যৰ শেষজন ৰজা কোন আছিল? চুতীয়া ৰাজ্যৰ শেষজন ৰজা আছিল নীতিপাল, নীতিপাল আছিল চুতীয়া ৰাজ্যৰ শেষজন ৰজা, আৰু নীতিপাল সতী সাধনীৰ স্বামী আছিল। কাৰণ নীতিপাল কি চুতীয়া ৰাজবংশৰ লোক নাছিল, কাৰণ সতী সাধনীৰ বিবাহৰ কাৰণে ধৰ্মধ্বজপালে স্বয়ম্বৰৰ আয়োজন কৰিছিল। সেই স্বয়ম্বৰত এজনো ৰাজকুমাৰ কি হোৱা নাই, স্বয়ম্বৰৰ কাৰণে কি বাছনি হোৱা নাই। সেয়েহে এক সাধাৰণ কাম কৰা লোক যাৰ নাম আছিল নিতাই, সেই নিতাইকে কি কৰিছিল, সতী সাধনীৰ লগত বিবাহ দিছিল ধৰ্মধ্বজ নাৰায়ণে। সেই নিতাই এটা সময়ত নীতিপাল নাম লৈ চুতীয়া ৰাজপাটত উঠিছিল। আহোমে কিমান চনত চুতীয়া ৰাজ্য নিজৰ ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিল? আহোমে 1523 খ্ৰীষ্টাব্দত 1523 খ্ৰীষ্টাব্দত কি কৰিছিল, চুতীয়া ৰাজ্যটো নিজৰ সাম্ৰাজ্যৰ অধীনস্থ কৰি লৈছিল। সেই সময়ত আহোম ৰজা আছিল চুহুংমুং। মনত ৰাখিব, চুহুংমুং আছিল সেই সময়ত আহোম ৰজা। চুতীয়াসকলৰ উপাস্য দেৱতা কোন আছিল? চুতীয়াসকল বিশেষকৈ শক্তিৰ উপাসক আছিল, আৰু তেওঁলোকে কি কৰিছিল, শদিয়াৰ কেঁচাইখাতি গোহানীক পূজা অৰ্চনা কৰিছিল। শদিয়াৰ কেঁচাইখাতি গোহানীক, শদিয়া কোন আছিল, শদিয়া কি আছিল, চুতীয়াসকলৰ ৰাজধানী আছিল, সেইটো আপোনালোকে মনত ৰখাটো জৰুৰী। বন্ধুসকল, আজিৰ ভিডিঅ' আমি ইমানতেই সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ মনোবল বৃদ্ধি কৰিব। থেংক ইউ।